মোৰ এটি কবিতা আপোনালোকলৈ আগবঢ়াইছোঁ। শৰতৰ অনুভৱ। শৰত মোৰ এবুকু হেঁপাহ, মুগ্ধ হিয়াত সিঁচি যোৱা এমুঠি কোমল সুবাস। শৰতৰ সেউজীয়া পথাৰখনি কলিজাত তোলে আনন্দৰ মৃদু হেন্দোলনি। স্নিগ্ধ জোনাকৰ আৰে আৰে তৰালিয়ে কথা পাতে মনে মনে। শেৱালি পাহিয়ে মিঠা সুবাসেৰে কৈ যায় কাণে কাণে, মই যে সখী তোমাৰে। শাল কোৰ সামৰি গৰখীয়াই বাঁহীটি বজায় শৰতৰ আবেলি। সেউজীয়া ধাননিয়ে বুকুত তোলে আনন্দৰ ৰাগিনী। ৰঙিলী পমিলীহঁতৰ বৰ্ষা ঋতুৰ ৰ'দে পৰা দেহৰ ভাজত শৰতে সানি দিয়ে ৰং যৌৱনৰ। বানে ধোৱা বহু হেঁপাহৰ ঘৰত শৰতে আনে আশাৰ বাতৰি।